বিটিআরত এতিয়া নির্বাচনী প্রচারৰ প্ৰতিযোগিতা কাৰোবাৰ যদি বাইক ৰেলীৰে শক্তি প্ৰদৰ্শন আন কোনোবা ৰাজনৈতিক দলৰ বিশাল বিশাল জনসভা ভোটারক আকর্ষিত কৰিবলৈ কোনোবাই আকৌ দিছে বৰভোজৰ টোপ আমাৰ ইয়াতে বহি পেলাই গাহৰি মাংস খাচী মুরগি খাসি কি কি খাই খাই থাকিব পাৰিব এনেকৈ কৈ কিনে সারাউন্ডিং আমাৰ মিটিঙৰ সারাউন্ডিং মানে সব দিক সাইডে তেওঁলোকে এটা ডাঙৰ ডাঙৰ পাৰ্টি কৰিছে কৰবা মহৰ পাৰ্টি মহ মাংসৰ পাৰ্টি কৰবা গাহৰিৰ পাৰ্টি কৰবা খাসি মাংসৰ পাৰ্টি এই দৃশ্য গোসাইগাঁৱৰ কোকৰাঝাৰ জিলাৰ গোসাইগাঁও মহকুমাত পাঁচটাকৈ পৰিষদীয় সমষ্টিত বাইক ৰেলীৰে নিৰ্বাচনী প্ৰচাৰ ইউ পি পি এল দলৰ গীতে মাতে নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে প্ৰমোদ বড়োৰ ইউ পি পি এল দলৰ প্ৰতিজন সমৰ্থক হাগ্ৰামা মহিলাৰীক সবে বিদায় দিব বিচাৰিছে ইয়াৰ পৰা ক্ষমতাৰ পৰা খেদিব বিচাৰিছে আৰু ইউ পি পি এলক ক্ষমতাত আনিব বিচাৰিছে কাৰণ ৰাইজে বিচাৰে নিৰাপত্তা ৰাইজে বিচাৰে শান্তি ৰাইজে বিচাৰে উন্নয়ন কেৱল বাইক ৰেলীয়েই নহয় বি টি আৰ দখলৰ লক্ষ্যৰে ইউ পি পি এলৰ বিশাল জনসভা প্ৰতিটো পৰিষদীয় সমষ্টিত চিৰাঙৰ ৰুণিখাটাৰ থাইকাঝোৰাত বিশাল জনসভা ইউ পি পি এলৰ নিৰ্বাচনী প্ৰচাৰ সভাত বি পি এফৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ চৈধ্য নম্বৰ চিৰাংদুৱাৰ পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত বসুমতাৰী তথা বি আৰ ফেৰেংগাৰ বি পি এফৰ গুণ্ডা বাহিনীয়ে বোলে ইউ পি পি এলৰ সভালৈ নাহিবলৈ দিছে ভাবুকি আমাৰ ইয়াত প্ৰায় 20,000 মানুহ গেডাৰিং হ'বলগীয়া আছিল দুৰ্ভাগ্যজনকভাৱে আজি ৰাতি যোৱা ৰাতি বি পি এফৰ ইউথ বি পি এফ যাক খাম্পা বৰগয়াৰে গুণ্ডাৰূপে ব্যৱহাৰ কৰি আছে তেওঁলোকে গাঁৱে গাঁৱে গৈ পেলাই আমাৰ নেপালী ভাইসকল আদিবাসী ভাইসকল আৰু সূত্ৰধৰ ভাইসকলক স্পেচিয়েলি এই তিনিটা কমিউনিটি সেই তিনিটা কমিউনিটি তেওঁলোকে ৰাতি গৈ পেলাই দাবী ধমকি দিলে আৰু তেওঁলোকে এটা কথা কৈছে তোমালোকে যদি মিটিঙত যোৱা কিন্তু যদি যায় তেতিয়া তোমালোকৰ ভৱিষ্যত কিন্তু বেয়া হ'ব ইউ পি পি এলৰ বাবে বি টি আৰত কোনো দলেই ফেক্টৰ নহয় এই দাবী ইউ পি পি এলৰ প্ৰতিষ্ঠাপক সভাপতি উৰ্খাও গৌৰা ব্ৰহ্মৰ ইউ পি পি এলৰ উত্থানত এতিয়া সকলো শংকিত ইয়াৰ কোনো দলে ফেক্টৰ নহয় ইউ পি পি এলৰ বাহিৰে বিজেপিৰ কেম্পেইন দলে পেলাই মুঠেই চিন্তিত নহওঁ কাৰণ বিজেপিয়ে নিজেও জানে বি টি চি তেওঁলোকে দখল কৰিব নোৱাৰে এটা দুটা ছিট জিকিব ইফালে মধ্য অসমতো চলিছে নিৰ্বাচনী কুচকাৱাজ ১৭ ডিচেম্বৰত হ'ব তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন সেয়েহে কি বিজেপি কি কংগ্ৰেছ কি তিৱা ঐক্য মঞ্চ অগপ আপ সকলো নামি পৰিছে নিৰ্বাচনী যুদ্ধত বিধায়ক ৰমাকান্ত দেউৰীৰ পুত্ৰৰ পৰা প্ৰাক্তন মুখ্য কাৰ্যবাহী পৱন মান্তালৈ সকলো নামি পৰিছে মনোনয়ন দাখিল কৰাত ব্যুৰো ৰিপৰ্ট নিউজ লাইভ